নমস্কাৰ বহুদিনৰ মূৰত আকৌ নতুন এটা ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহিছোঁ আজি বহুদিন হ'ল ভিডিঅ' আপলোড দিব পৰা নাই ঘৰুৱা সমস্যাৰ বাবে চ' আজি নতুন এটা ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ বলক আজিৰ দিনটো মই কি কৰিম আপোনালোকক দেখাবলৈ চেষ্টা কৰিম বিশেষকৈ মই গাহৰি ঘৰ বনাই আছোঁ চ' আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম কেনেকৈ বনাইছোঁ আপোনালোকে যদি অভিজ্ঞ ব্যক্তিয়ে যদি কোনোবা চাই কেনেকৈ বনালে ভাল হ'ব দিহা পৰামৰ্শ দিব পাৰিব বলক নহলে ভিডিঅ'টো আৰম্ভ কৰোঁ গাহৰি গঁৰালৰ কাৰণে মাটি উঠাই আছো আমি এতিয়া দেখিছে ইমান ওখকৈ উঠাবলগীয়া হৈছে আমাৰ ইয়াত বাৰিষা হয় পানী হয় সেইকাৰণে অলপ ওখ কৰিব লাগে নহলে বাৰিষাত গাহৰিবোৰ সাঁতুৰি থাকিব লাগিব চ' আমি বহুত কষ্ট কৰি উঠাবলগীয়া হয় নহলে আমি এনেকৈ গাহৰি পুহিব নোৱাৰি আবদ্ধ পদ্ধতিত চ' এনেকৈ কষ্ট কৰি আছে আমি আজি প্ৰায় এসপ্তাহ হৈ গ'ল এয়া শ্ৰমদান কাৰ্যসূচীত লিপ্ত হৈ আছে আমাৰ ঘৰতে তেখেতে বিনা বেতনেৰে মোক এই মোৰ কৰ্মত সহায় কৰিবলৈ আহিছে চ' মই ধন্যবাদ জ্ঞাপন কৰিছোঁ তোমাৰ নামটো কৈ দিয়া কপ্তাক্ক বুলি ক'লে গোটেই দিচাংমুখে চিনি নাপায় তাক মেইন তোমাৰ কিবা অৰিজিনেল নামটো কোৱা না ৰাজু আলী কপ্তাক ন ৰাজু আলী কপ্তাক বুলি ক'লে গোটেই শিৱসাগৰবাসীয়ে জ্ঞাত চ' আমি কামটো কৰি মাজে মাজে অলপ ভিডিঅ'টো ল'বলৈ ট্ৰাই কৰিছোঁ কাৰণ ভিডিঅ' কৰি থাকিলে আমাৰ কাম আগবাঢ়ি নাযাব চ' আমি যিমান পাৰে কামৰ ওপৰত গুৰুত্ব প্ৰদান কৰি আমি লগতে ভিডিঅ'টো কৰি গৈ আছোঁ চ' কেনেকুৱা হয় নাজানো আৰু মোৰ গাহৰিকেইটা দেখুৱাম কেনেকুৱা কণ্ডিশ্যনত আছে পোৱালিও আছে এতিয়া বিকিবলগীয়া হৈছে আৰু 7টামান আৰু সৰু পোৱালিও আছে আৰু দিবলগীয়াও আছে 2জনীমান চ' মই দেখাম এয়া দেখিছে গাহৰি পোৱালিকেইটা মাকৰ লগত দানা খাই থকা অৱস্থাত এইবোৰ গাহৰি পোৱালি বিকিব হৈছে আৰু খুব ধুনীয়া হেল্থৰ আপোনালোকে যদি গাহৰি পুহিব বিচাৰে ইয়াৰ পৰা ল'ব পাৰিব মোৰ কণ্টেক্ট নম্বৰ দিয়া থাকিব যদি আপোনালোকে ঘৰতে পুহিব বিচাৰে মোৰ পৰা ল'ব পাৰিব খুব ধুনীয়া কণ্ডিশ্যনত আছে ইয়া দেখিছে 3টা গাহৰি এটা ৰুমতে ৰাখিবলগীয়া আছে ৰুমৰ অভাৱত ৰুমকেইটা বনাই আছোঁ যিমান পাৰে সোনকালে বনাম এনেকৈ বাহিৰতো ৰাখিবলগীয়া হৈছে ৰুমৰ অভাৱত ৰুম একেবাৰে নাই যিমান পাৰে আমি ৰুমকেইটা বনাবলৈ চেষ্টা কৰি আছোঁ সুন্দৰ এটা পৰিৱেশত অতি সাধাৰণভাৱে আমি জীৱন যাপন কৰি আছোঁ ইয়া দেখিছে ইমান ধুনীয়া এটা পৰিৱেশ জন্তু পুহিলে আপোনাৰ এটাই ভাল অভ্যাস গঢ়ি উঠিব আপুনি সোনকালে উঠিব লাগিব সিহঁতৰ কাৰণে খাদ্যৰ যোগান ধৰিব লাগিব ইয়া দেখিছে মই ছাগলী গঁৰালটোলৈ গৈ আছোঁ এতিয়া খুলিম আপোনালোকক দেখাম জীৱ-জন্তু পুহিলে আপোনাৰ ৰোগ প্ৰতিৰোধৰ কথাও আহি পৰে সেইবোৰ বেছিক নলেজখিনি থকাটো ভাল ছাগলী পুহিলে আপোনালোকে এনেধৰণৰ চাংঘৰ এটা বনাই ল'ব কাৰণ ছাগলীক চাংঘৰত ৰাখিলে বিভিন্ন ধৰণৰ বেমাৰ আজাৰৰ পৰা বাচি হাত সাৰি থাকিব পাৰিব কাৰণ ছাগলী মাটিত শুলে বিভিন্ন ধৰণৰ বীজাণু বা বেমাৰ আজাৰ সিহঁতৰ গাত লগ লৈ চ' আপোনালোকে এনেদৰে চাংঘৰ এটা বনাই ল'ব পাৰিব এয়া মোৰ বাৰীখন চাওক বিভিন্ন ধৰণৰ ফল মূলৰ গছ আৰু তামোলৰ পুলিও ৰুই থোৱা আছে ওখ হৈছে আৰু আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আকৌ নতুন এটা ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহি আছোঁ তেতিয়া আমাৰ গাহৰি ঘৰটো বনাই কমপ্লিট হ'ব এটা ভিডিঅ' আকাৰত দিবলৈ চেষ্টা কৰিম আজিলৈ এৰিছোঁ ধন্যবাদ